এইবোৰ দেখিছে বাৰণি পানীয়ে কিদৰে গোটেই ঠাইবোৰ প্লাবিত কৰি ৰাখিছে। এইটো বৰালি মাছ উঠিছে। এইটো ডাঙৰ বৰালি উঠিছে। ডাঙৰ বৰালি কিমান হ'ব? 1.5 কিলো মান হ'ব না? 2 কিলো মান হ'ব। নদীৰ সেইটো কাষেও বৃহৎ এৰিয়াত মাকৈ খেতি কৰা হৈছিল আৰু এই মাকৈ খেতিবোৰ বৰ্তমান চপাই থকা হৈছে আৰু এই সময়তে নদীত পানী বাঢ়ি আহিছে। পানীৰ সমস্যাৰ কাৰণে এই ওখ ঠাইবোৰত মাকৈবোৰ তেনেকৈ জমা কৰি ৰখা হৈছে। যদি পানী আৰু বাঢ়ি যায় তেন্তে তেওঁলোকৰ বহুত সমস্যাত পৰিব। নদীৰ দাঁতিকাষৰীয়া অঞ্চলত বাৰিষাৰ বাঢ়নি পানীয়ে মানুহৰ বহুত হাৰাশাস্তিৰ সৃষ্টি কৰে। বাঢ়ি অহা পানীৰ সমস্যাৰ বাবে এনেদৰে ভুটভুটি নাৱৰ সহায় লোৱা হৈছে। এইখন ভুটভুটি নাও। এই নাওখনেৰে নদীৰ সেইটো পাৰে থকা মানুহ লগতে প্ৰয়োজনীয় বিশেষ কিছুমান সামগ্ৰী এইটো পাৰে অনা হৈছে। যিখন ভুটভুটি নাও দেখিছে এইখন মংগলদৈ চেৰেং চাপৰিৰ পৰা মায়ঙলৈ যাব। যাত্ৰীবাহী ভুটভুটি নাওসমূহত যাত্ৰীসকলৰ সুৰক্ষাৰ বাবে এনেদৰে লাইফ জেকেট ব্যৱহাৰ কৰা হৈছে। IWT ইয়াৰ মিনিংটো হৈছে ইণ্ডিয়ান ৱাটাৰ ট্ৰেন্সপৰ্ট আৰু এই বিভাগটোৰ ফালৰ পৰা এনেদৰে লাইফ জেকেট ব্যৱহাৰ কৰা হৈছে। নদীৰ দাঁতিকাষৰীয়া অঞ্চলত বাৰিষাৰ বাঢ়নি পানীয়ে মানুহক বহুত সমস্যাৰ সৃষ্টি কৰে। তেওঁলোকে সেইটো কাষৰ পৰা এইটো কাষলৈ আহিছে। ঘৰত চপাই থোৱা মাকৈৰ বস্তাবোৰ পানীৰ সমস্যাৰ কাৰণে ওখ ঠাইলৈ অনা হৈছে। দাদা আপোনালোক কোন গাঁৱৰ পৰা আহিছে? 2 নম্বৰ। সেইফালে পানী বেছি হৈছে ন? প্ৰকাণ্ড গৰা খহনীয়া এয়া।
এইফালে এইটো ৰাস্তা আছিল আৰু এই ৰাস্তাটো গৰাখহনীয়াৰ বাবে ভাঙি শেষ হৈ যাব ধৰিছে। ৰাস্তাটো বৰ্তমান ভাঙি শেষেই হৈছে। খহনীয়া সমস্যা ৰোধ কৰিবৰ বাবে এওঁলোকে এনেদৰে কিছু প্ৰয়াস কৰিছে। দাদা আপুনি কি ক'ব, যিটো পানী বাঢ়ি আহিছে? আমাৰ তাতে থকা সুবিধা হৈছে দাদা, থাকিব পৰা নাই, মাটি একদম ভাঙি লৈ গ'ল গৰাই। কেতিয়াৰ পৰা গৰাখহনীয়া হ'ব ধৰিছে? গৰাখহনীয়া এতিয়া আজি 4-5 দিন হ'ল। পানী বাঢ়ি আহিছে? পানী বাঢ়ি আহি আছে, তাৰপিছত গৰা খহি আছে। আপোনালোকে কালিও দিনবাৰ খাটিলোঁ, ৰছী খুটি একদম ছিঙি লৈ গ'ল। ভিডিঅ'টি চাই কেনে পালে জনাব আৰু এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰিব।